গুৱাহাটীত পিষ্টলসহ ডকাইত গ্ৰেপ্তাৰ। ডকাইতিৰ বাবে গ্ৰাহকৰ বেশত গহনাৰ দোকানত সোমাইছিল পিষ্টলধাৰী ডকাইত। আৰু হেদায়তপুৰৰ পি ডি জুৱেলাৰ্ছ নামৰ দোকানখনৰ ভিতৰত সোমাই চেতনানাশক স্প্ৰে মাৰি ভাবুকিৰে সৰবৰাহ সৰকাব বিচাৰিছিল। সোণৰ অলংকাৰ আৰু পিষ্টল দেখুৱাইছিল দিছিল মৃত্যুৰ ভাবুকি। আৰু এই ঘটনা সংঘটিছে গুৱাহাটী মহানগৰীত। ডকাইতিত সফল নহ'ল পিষ্টলধাৰী যুৱক। স্থানীয় ৰাইজৰ সহযোগত দোকানৰ কৰ্মচাৰীয়ে আটক কৰে বহিৰাজ্যৰ পৰা অহা ডকাইতটোক। আৰু পিষ্টলটোৰ লগতে স্প্ৰে বটল জব্দ কৰিছে আৰক্ষীয়ে। আৰু ডকাইতটোক আমি দেখুৱাই আছোঁ গুৱাহাটী মহানগৰীত। ডকাইতি কাণ্ড সংঘটিত হৈছে গুৱাহাটীত। পিষ্টলসহ ডকাইত গ্ৰেপ্তাৰ। ডকাইতিৰ বাবে গ্ৰাহকৰ বেশত গহনাৰ দোকানত সোমাইছিল পিষ্টলধাৰী ডকাইত। হেদায়তপুৰৰ পি ডি জুৱেলাৰ্ছ নামৰ দোকানখনৰ ভিতৰত সোমাই চেতনানাশক স্প্ৰে মাৰি ভাবুকিৰে সৰকাব বিচাৰিছিল সোণৰ অলংকাৰ। আৰু পিষ্টল দেখুৱাইছিল দিছিল মৃত্যুৰ ভাবুকিও। ডকাইতিত সফল নহ'ল পিষ্টলধাৰী যুৱক। স্থানীয় ৰাইজৰ সহযোগত দোকানৰ কৰ্মচাৰীয়ে আটক কৰে বহিৰাজ্যৰ পৰা অহা এই ডকাইতটোক। পিষ্টলটোৰ লগতে স্প্ৰে বটল জব্দ কৰিছে আৰক্ষীয়ে। গুৱাহাটী মহানগৰীত ডকাইতিৰ কাণ্ড সংঘটিত হৈছে গুৱাহাটীত। পিষ্টলসহ ডকাইত গ্ৰেপ্তাৰ। ডকাইতিৰ বাবে গ্ৰাহকৰ বেশত গহনাৰ দোকানত সোমাইছিল এই ডকাইতটো। আমি দৃশ্যাৱলি দেখুৱাই আছোঁ। আৰক্ষীৰ জিম্মাত থকা অৱস্থাত এই ডকাইতটোক দেখুৱাই আছোঁ। হেদায়তপুৰৰ পি ডি জুৱেলাৰ্ছ নামৰ দোকানখনৰ ভিতৰত সোমাই চেতনানাশক স্প্ৰে মাৰি ভাবুকিৰে সৰকাব বিচাৰিছিল সোণৰ অলংকাৰ। আৰু তেনে মুহূৰ্ততে জুৱেলাৰ্ছখনৰ ভিতৰত থকা কৰ্মচাৰী আৰু গ্ৰাহকৰ তৎপৰতাত এই ডকাইতটোক গ্ৰেপ্তাৰ কৰা হয়। ডকাইতিত সফল নহ'ল পিষ্টলধাৰী যুৱক। স্থানীয় ৰাইজৰ সহযোগত দোকানৰ কৰ্মচাৰীয়ে আটক কৰে বহিৰাজ্যৰ পৰা অহা ডকাইতটোক। পিষ্টলটোৰ লগতে স্প্ৰে বটল জব্দ কৰিছে আৰক্ষীয়ে। ঠিক আছে।